সামগ্ৰী বিধানসভা নিৰ্বাচনক লৈ পেলাই বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বিজেপি আৰু কংগ্ৰেছৰ মাজত তীব্ৰ বাকচন্দ্ৰ চলিছে আৰু ৰকিবুল হুছেইন ধুবুৰী সাংসদ তেওঁ এটা অভিযোগ কৰিছে যে সামগ্ৰীত বিজেপিয়ে গুণ্ডামি চলাইছে অত্যাচাৰ কৰিছে আৰু আৰাফত আলী নামৰ এজন নিৰীহ কংগ্ৰেছীক আটক কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে আমাৰ লগত বিধায়ক ৰূপ শৰ্মা ডাঙৰী আছে এটা কথা আপোনালোকে নিজেও জানে 126টা সমষ্টিতে অসমত নিৰ্বাচন হয় আৰু সদায় নিৰ্বাচনটো সামগ্ৰীতে হিংসাত্মক পৰিস্থিতি কিহৰ কাৰণে হয় কোনে লগাই দিয়ে এইটো কোনো জেগাততো নহয় আজিতো আমিও নিৰ্বাচন খেলিছোঁ তিনিবাৰকে নিৰ্বাচন খেলিছোঁ তো ৰেকৰ্ড নাই তেনেকুৱা ধৰণৰ গুণ্ডামি মাৰপিট মানুহ মৰালৈকে একেবাৰে পৰ্যায় যাবগৈ এইটোতো আজি মানে সামগ্ৰীত হৈছে গতিকে সেই বস্তুটো আমি আগৰ পৰাও দেখি আছোঁ যে ৰকি বলোচন ডাঙৰীয়াই কিছুমান ভেৰণীয়া গুণ্ডামানীত লৈ পেলাই এনেকুৱা কিছুমান অত্যাচাৰ কৰি দিয়ে যে কোনো কংগ্ৰেছৰ বাহিৰে বেলেগ কৰিব নোৱাৰিব আৰু কংগ্ৰেছত যদি ভোট নিদিয়ে আকৌ ৰেকৰ্ডো দেখা পাইছে আপোনালোকে যে কোনোবাই টিং পাতো লগাইছে খুলিলে গুচি যায় দমকল লগাইছে খুলিলে গুচি যায় কোনোবাই এনেকুৱা হৈছে যে গোহালি গৰু পৰ্যন্ত খুলিলে গুচি গৈছে গতিকে এই অত্যাচাৰবোৰ নতুন কথা নহয় কিন্তু আজিৰ তাৰিখত মানুহে অলপমান সাহস পাইছে যে এখন আৰু সকলোৱে বিচাৰিছে যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিখন চৰকাৰ চলি আছে সেই চৰকাৰখনত সকলো মানুহে শান্তিৰে আছে আজি নগাঁৱত সকলো হিন্দু মুছলিম মানুহ আছে ইয়াতো কোনো ধৰণৰ অশান্তি নাইকিয়া গতিকে ইয়াত সেই যে যি উন্নয়নৰ ধাৰা যিমানখিনি হৈ আছে প্ৰতিটো সমষ্টিত সেই উন্নয়নটো স্তব্ধ কৰি ৰাখিছে চামগুৰি আৰু স্তব্ধটো এনেকুৱা ধৰণৰ স্তব্ধ এনেকুৱা ধৰণৰ এটা ফাণ্ডিং যোৱা নাই পঞ্চায়তৰ যদি ফাণ্ড যায় তাত কাম নহয় ক'ৰবাত যদি দেখা পাইছে লাও খোৱা ভুৰা কৰি আজত পঞ্চায়ত আছে তাত যিবোৰ জেগাত বানপানী থাকে সেইবোৰ ৰাস্তা চেংচন কৰে যে এম জি এনেকাৰ পৰা আৰু পিছত কামটো নহয় কৰিলে বানপানীৰ উঠি গৈ পইচাকেইটা খাই পেলাই গতিকে এই ধৰণৰ বহুত ৰেকৰ্ড আছে এই সময়ত ইন্দিৰা আৱাস যোজনাৰ আমাৰ যিধৰণে যিখিনি ক্লাষ্টাৰ ৱাইজ ঘৰ বনাই দিছিলে থাকিবৰ কাৰণে দুখীয়াসকলৰ কিন্তু সেইবিলাক ঘৰটো মানুহটো থকাৰ দূৰৈ কথাই জীৱ জন্তু থকাৰ উপযোগী নহ'ল সকলো পইচা খাই দিলে এই ধৰণৰ অজস্ৰ দুৰ্নীতিৰ কথা ৰাইজে এতিয়া দুৰ্নীতিৰ পৰা মুক্ত পাব বিচাৰিছে আৰু এই ধৰণৰ অত্যাচাৰ গুণ্ডামীৰ পৰা মানুহে পৰিত্ৰাণ পাবৰ কাৰণে এইবাৰ ভাৰতীয় জনতা পাৰ্টী দীপৰঞ্জন শৰ্মাক বিধায়ক হিচাপে বিচাৰিছে আৰু সেই কথাটোত চবফালৰ পৰা যেতিয়া ৰকিবুলচনৰ যেতিয়া বিপদে যেতিয়া বিপক্ষে যেতিয়া ঢৌ উঠিছে দেখা পাইছে যোৱাকালি গ' বেক তেওঁ নিজৰ সমষ্টিত গ' বেক ধবনি হাঁ এই কথাত তেওঁ মানে অতিষ্ঠ হৈ পেলাই এতিয়া যিকোনো ধৰণৰ তেওঁ পৰ্যায়লৈ যাবৰ কাৰণে তেওঁ এতিয়া যাব বিচাৰিছে ক'ত ভোজ খায় ক'ত কি মাংস খায় এইবোৰলৈকে তেওঁ এতিয়া কাম কৰিছে গতিকে এইটো আচলতে ভাল কথা নহয় এখন সুস্থ নিৰ্বাচনী মানে যিটো নিৰ্বাচনত এইধৰণে কথা বতৰাবিলাকে মানুহক কিন্তু দুখ দিছে গতিকে এইবাৰ দেখা পাব লাগে কিন্তু ৰিজাল্ট সম্পূৰ্ণভাৱে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত থাকিব আৰাফত আলী নামৰ এগৰাকী ব্যক্তিক আটক কৰিছে আপোনালোকৰ এতিয়া ৰকিবুল হুছেইনে কৈছে যে তেওঁ এগৰাকী নিৰীহ কংগ্ৰেছী আৰু বিজেপিৰ পৰা দাবী কৰিছে তেওঁ ডকাইত বুলি কৈছে চাওক আৰাফত আলীত যদি তেওঁলোকে যদি তেওঁ যদি কংগ্ৰেছী বুলি কৈছে তাতে প্ৰমাণ আৰাফত আলী ডাঙৰীয়াই 2010 চনতেই চমুৱা উপাধি এগৰাকী হয় ডকাইতৰ ৰেকৰ্ড আছে তেওঁ তাৰপিছত দেখিব যে তাৰ পিছত কৈ পেলাই তেওঁকেই সেইগৰাকী ব্যক্তিক কেছ উঠাই ল'বৰ কাৰণে হেঁচা পৰে আৰু তাৰপাছত যদি এতিয়া পুলিচ প্ৰশাসনে তেওঁক সন্দেহত যিধৰণে এতিয়া ইয়াৰ সন্ত্ৰাস চলি আছে আৰাফত আলীগৰাকী এতিয়া সন্দেহ পুলিচে তেওঁক আটক কৰিছে কিন্তু সেই কথাত তেওঁ এতিয়া যাক যাক প্ৰটেকশ্যন দি আছে এই প্ৰটেকশ্যন দিয়া মানুহবিলাক কোন হয় আজিৰ তাৰিখত যে চাব আপুনি যে কিছুমান কিছুমান ঠাইত মই যদি ক'ব পাৰোঁ যে গাঁওবিলাকত ডেকা ল'ৰাবিলাকে পহৰা দি থাকে কিহৰ কাৰণে ডকাইতৰ ভয়ত পহৰা দি থাকে এই পৰ্যায়লৈ কিয় গৈছে গতিকে ডকাইত চোৰ এইবিলাকৰ ৰক্ষণাবেক্ষণ দিয়াটো যিটো সেইটোতো যদি সেইধৰণৰ যদি পৰিস্থিতি হয় তেনেহ'লে মানুহে বিচাৰ কৰিব মই পুনৰবাৰ কৈছোঁ যে মানুহখিনি অতিষ্ঠ হৈছে আগতে ভয় খাইছিলে কিন্তু এতিয়া ভয় নকৰে এতিয়া তেওঁ সমষ্টিতে এতিয়া ৰাইজৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আৰু এইটো এটা শুভ লক্ষণ আমাৰ কাৰণে এটা সুস্থ গণতান্ত্ৰিক পদ্ধতি সেইধৰণে হ'ব লাগে আৰু মই ভাবোঁ যে ৰাইজে ইতিমধ্যে বিচাৰ কৰিছে ৰাইজে ইতিমধ্যে মন স্থিৰ কৰি দিছে যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন আমাৰ দলৰ প্ৰাৰ্থী দীপৰঞ্জন শৰ্মাক তেওঁ ভোট দিব আৰু তেওঁ জয়ী কৰিব এইবাৰ চামগুৰিত আপোনাৰ বিজেপিৰ বহু বিধায়কক বহু পঞ্চায়তে পঞ্চায়তে দায়িত্ব দিছে আপোনাক আমবাগান জিলা পৰিষদৰ অধিকাংশ ঠাইৰে দায়িত্ব দিয়া আছে আমবাগানৰ জিলা পৰিষদত কেনেকুৱা বিজেপি কিমান চাওক মানে পঞ্চায়তে পঞ্চায়তে বিধায়কৰ দায়িত্ব দিয়া অৰ্থ এইটোৱেই যে ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচনৰ ক্ষেত্ৰত কিমান কনচিয়াছ যে তেওঁলোকে নিৰ্বাচনটো কেতিয়াও ইজিলি নহয় আজি দেখা পাব যে নিৰ্বাচনৰ পিছদিনাখনৰ পৰাই আমাৰ সংগঠনৰ কাম আৰম্ভ হৈ যায় আৰু বিধায়কসকলক সেইধৰণে দায়িত্ব দিয়াটো যে প্ৰতিগৰাকী বিধায়কে নিৰ্বাচন খেলাৰ এটা অভিজ্ঞতা আছে তেওঁলোকক সেইকাৰণে ব্যৱহাৰ কৰে আৰু সেইটো আমি যে এজন বিধায়ক এজন সামান্য কাৰ্যকৰ্তা
এইভাবে উপলব্ধি করব লাগবে যে বিধায়ক এজনে একটা সমষ্টিক গিয়ে পেলায় একটা বুথত গিয়ে পেলায় কাম করেছে, তারমানে এজন সাধারণ কার্যকর্তার একই আর সেই ধরনের কাম করেছে। আর আমার যেহেতু জেলা পরিষদ হিসাবে আমবাগান তো দিছে, পাঁচটা তাত আমার পঞ্চায়েত আছে, লাউখোয়া আমবাগান ভোড়াগুড়ি হতবকি জাননি, এই ধরনের আমার পাঁচটা আজি পঞ্চায়েত। আর প্রত্যেকটা পঞ্চায়েত খুব ভাল, আমি ভালভাবে কাম চলছি আর আগতকে খুব ভাল ফলাফল হব। কেবল কেটামান ভোটতে আমি ব্যবধানত পিছপরি আছিল আমি এবার লোকসভা নির্বাচন কেটামান ভোট, আর সেইকটা ভোট আমি ভালকে পাবলে সক্ষম হম, ইতিমধ্যে তার পরিবেশ হয়েছে আর আপনি দেখাব ফলাফল দিয়ে 23 তারিখে ওলাব পদুম ফুলের ছবিত পাঁচখন তো জিকিবই, বাকি চারিখন তো আমার তো কোনো ধরনের কনটেস্টে নাইকিয়া, বাকি চারিখন তো বিধায়ক আছে, বিজেপি ইপিপিএল আর গণ পরিষদের বিধায়ক আছে, তাতে বৃহৎ পুরাণ আমার জয়ী হব। কিন্তু যেহেতু আমার আমার সামগ্রীত নিজের বিধায়ক নাছিলে, কিন্তু এতিয়া আমি সেই আমার সমষ্টিট বিধায়ক পাবলে সক্ষম হব ভারতীয় জনতা পার্টি, আর উপনির্বাচনের পাঁচর ভিতর পাঁচখন আমি জিকিবলে সক্ষম হব। আসলে বিধায়ক রূপকুমার ডাঙরি আর এবার সামগ্রী বিধানসভা নির্বাচনের প্রচার দায়িত্ব দিয়ে আসছে আর কেছে যে আর দাবি করেছে যে রকিবুল হোসেনের সুর ডকায়তক রক্ষা দিব দাবি করেছে আর কেছে যে এবার সামগ্রী কিন্তু বিজেপির জয় নিশ্চিত বলে তেওঁক আগবাবিছে। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করিবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।